나 보세요 있는 분들이야. 나 보세요 분들이면 와 보세요 내가 때문에 잘못도 말할 때문에 걸어 이때 저게 또 보세요 내가 때문에 들고 그자가 어떤 많이 먼저 분들이 집거리도 못하게 납다 보세요 집이면 되고 또 우리 생각은 뭐 빠져 나오게 내가도 보세요 내가 또 앞에 하가서 또 물 보자가 와 또 보세요 가리 한 뭐 아 또 보세요 내가 뭐래도 애들이야 와도 애 애들이 빨리 뭐지 또 또 칼만은 뭐? 또 집인데 나보시야. 아직 뭐지 할 수 또 걸어. 또 걸으면 아직 잘 수. 에이, 어, 뭐, 또 넌센스. 보시니 몇 가지 또 못되가지고 도스 말아 아직 또. 그래서 보시니 어떤 또 손도리 집거리 벗어납다. 오, 오, 다다, 다다, 다다. 에이, 이러고. 보시나 해, 보시나 한다, 보시나 해. 뭘 부르는 거 레코드네요. 니가 수. 또 핫락다가 많아. 니가 수. 저거 니가 수. 이리 보셔 하나요. 내리시. 공격을 해. 뭐라 파스에서 파스에서 또. 아빠 보셔 어린 것도 해내 님에 봐봐래. 뭐 짐불이 무슨 뭐 매만이 걸어서 없나이. 에. 나다 부자만네. 에이. 아빠 부자만. 오늘 나고 아빠 것도 부자만. 아빠 남래 뭐 싶거든. 나는 뭐 가고 나이. 뭐 잠깐만 돌려. 딤덤 오르다 아 나태스 나 왜래라 아 나태스 무기 오바불 바기 어어 딤 헝걸만 할게 딤딤딤 뭐 나이덕 오 해한거 해한거 때문에 못 아태스 루 따르페 허라지야 마디 자디 비기 그리여 이때 아따 벨레고라 소독 이때 아무나 걸어봐나 나이 마디오 벨레 파르메넨트 나이 이때 아따 바랍타가 안 돼 어 내 벌 발레가 아빠 부담해 성우치 부자는 이들 아빠네 허허절을 만 내가 대신 가서 수수업 곧 이자고 작품을 보라 가서 또 신이 보나이 어 또 달래 뭐 빠떼 또 뭐 말아 가수 봐봐 비도 응 울다가 또 떨어 무샬라메 또 왕밤이었다 예수 마이탁 오 사와이 이수 쪽 몰라 아르고 많이 서러 하무꽃바 수수 오빠 걸려가 봐 와 어스니까 또 돌아가려고 하도 올라보 이수 돌아면 যেমান চালোঁ মই ই খালি মোৰ তাকে পইচা লগাত টাইমত যায় এনেহেলি খবৰ নলয় মানুহ বিশ্বাস কৰে তাৰ হৈছে তথাপি এক যদি আজি পাওঁ মই ওচৰত গাঁও গুলি যাওঁ তাৰ গাঁৱত চাই আহোঁ ক'ত তাৰ ঘৰ হেল্ল' যাই আছো তো এ তেৰি কি কথা কৈ আছা যাই আছো যাই আছো অঁ মই যাই আছো তো আপুনি কোনটো চাইডত আছে কোনটো চাইডত বৰমুৰা এ দেৰি ৰ'ব নাই আপুনি কিমান সময় হ'ল দহ মিনিটতে আপোনাৰ ইমান হাহাকাৰ লাগিছে ন হা ৰ'ব না ৰ'ব তালা তোম তালাই নম্বৰ লাগে যা কি হ'ল এ তাৰমানে হেৰি এ মোৰ এটা মানুহে আপোনাৰ চিমেণ্ট এতিয়া ভালাই দিম বুলি কৈছে আনিছিল এতিয়া ঘটনা হৈ গ'ল মানুহটো এইখিনিতে বুলি কৈছে কি নাম কি নাম নামটো আমি তাক জোঁট লগা বুলি কওঁ জোঁট লগা অঁ জোঁট লগা নামতো মানুহ এটা আমাৰ এইখিনি নহয় এড্ৰেছটো তাৰমানে আপোনাৰ এইখিনি গৈছে সেইকাৰণে মই বেছি বেছি লৈ কিন্তু তাকতো এটা আচল নামটো কি না তাক আমি জোঁট লগা বুলিয়ে যাম জোঁট লগা নামতো মানুহ নাই ইয়াতে এ যি কৰে কৰ গাঁৱলি আৰু এই বাচ্চাটো কিয় লৈ আহিছে মই তাৰমানে নাথাকি মানে আৰু ঘৰ মোক জুলুম কৰি থাকে যিদিন অকল জুলুম কৰি থাকে সেইকাৰণে একমই লৈ আহিছোঁ আচ্ছা আপুনি এটা কাম কৰক আপুনি বেলেগ ঘৰ তাতে খুলি গৈছে মোৰ তাগিদা লাগিছে এইটো অভিজ্ঞতা এজন মানুহ বিচাৰি আছে হা ঠিক আছে আপুনি বোলে বেলেগ এজনক খুলি লওক কি মানুহ হয় এড্ৰেছটো ভালকৈ ক'ব নোৱাৰে হেমান সিনচিয়াৰ কৰ্মচাৰী আহি ৰ আগতে সুধি লওক
বেছি হাইৰাণ হৈ গলো ভাই, অলপ ৰেষ্ট লওঁ দে তই। আইঅ মাইঅ কিমান ঠেং মাৰিম আৰু। এই জংঘল এনে মানুহৰে ঘৰ, তাই গমেই নাপায় ইয়াতে। মানুহৰো সময় নাই আৰু জাগাখিনিও নহয়। মানুহটো কেনেকুৱা? মানুহটো আপোনাৰ মানে শকতো নহয়, ওখ নহয়, ক্ষীণো নহয়। নাম কি তাৰ? নাম জোঁট লাগা। আপুনি কি সেই মানুহটোকে বিচাৰি আছে নেকি? কালি মই ঘৰ যাত্ৰা কৰিব লাগে, বামুণ মাতছো, চিমেণ্ট নাই, বালা নাই, শিল নাই, কি কৰিম এতিয়া মই? আপাৰ ওচৰত মোৰ ওচৰত এই গাঁওখন গোটা বেছি আৰু ভালকে বলুক দেৰি নকৰো আৰু। আপুনি বাইক লৈছে না? আপুনি কি আছে? গাড়ী আছে আগত, তে বাইকতে যাওঁ তো। নহয় নহয়, মই গাড়ী থৈ খোজকাঢ়ি ঘূৰি আছো, এইবাৰ বাইকত ঘূৰিম। ঠিক আছে বলুক। ৰ'বচোন বাইক ষ্টাৰ্ট দিব লাগে, এই ল'ৰাটো সুধি লওক। অ' তোমাৰ ইয়াতে ঘৰ না? এই মিস্ত্ৰীটো চিনি পোৱা নেকি? এই জোঁট লাগে মিস্ত্ৰী তুমি দেখিলে কবা হা। হৈ যান শুনা, মই তোমাক সুখত ৰখাৰ কাৰণেই অকণমান ইফাল ইফাল কৰি আছোঁ, টেনচন ল'ব নালাগে। অ' মই এই ৰিচেণ্ট আনিম তোমাক, কি চিন্তা কৰিছা? মই ঘৰৰ কাম কৰি আছোঁ নহয়, তুমি গম পোৱা জানো? যি ৰং চ এই ৰং চং তোমাৰ মতে দিম, তোমাক আনি সোমাই পেলাই তাতে দিম। এটা মানে মোৰ লগত জেং কৰি আছে, এটাহাত কি জেং কৰিম, বাঘ মাৰি মাৰি বুঢ়া হ'লো, এতিয়া মেকিং কৰিবা শিকা হা? অ' তোমাৰ তোমাক যে আনিম হিংসা, আৰু মোৰ যে অকণমান টকা পইচা আছে কামাইছোঁ, দিয়া দিয়া টেনচন ল'ব নালাগে, বাই বিকুল বিকুল জান আই লাভ ইউ। এইটোৰ কাৰণে অ' এইটোহে বেয়া বস্তু। হেল্ল' তুমি মোক কেলৈ ফোন কৰি ডিষ্টাৰ্ব কৰি আছা? তোমাক কৈছো নাই, তোমাক কৈছো তুমি এক বছৰ ৱেইট কৰিব লাগিব, মোৰ কাম আছে। তোমাক আনিম নানিম বুলি কৈছো নি, বেছি দিগদাৰ দিন নিদিয়া, ফোন কৰি নাথাকিবা, মই গৈ আছো বাৰু তোমাৰ লগত। অ ঠিক আছে, আৰে চেইন দিয়া কথা শুনো, চেইন লৈ যাবা না, চেইন দিয়া, সেইবোৰ ইমান কাপোৰ থাকে না, মোৰ বহুত ব্যস্ত বহুত ব্যস্ত, প্লিজ প্লিজ ৰাখা পিছত। তো আৰু আশা কৰিছা ওৰ বিধ হয় কেতিয়াবা? হে প্ৰভু ৰক্ষা কৰবা প্ৰভু। সত্ৰ বহুত লগ লাগি গৈছে, আৰু যাতে মাইন নাখাওঁ, তুমি যাতে আকৌ কৰিব নোৱাৰি প্ৰভু, তোমালোকে মোক চকু দিবা, হৃদয় বহ, অন্তৰ ভাৰ চাবা, চাবা মোক, যাতে বাটে ঘাটে মোক নাপায়। চাবা মল্লু
হেল্ল' লাগছে না অঁ লাগছে অঁ ছাৰ নমস্কাৰ অঁ ছাৰ পুলিচ ষ্টেচন অঁ হয় ছাৰ ছাৰ সেইদিন যে মানুহটো আমি ফটোৱা বুলি কৈছিলোঁ যে পইচা পাতি যে লৈ গ'ল আজি লগ পাইছোঁ ছাৰ সোনকালে আহক ছাৰ অঁ ছাৰ আমি মানুহটো ধৰি ৰাখিছোঁ ছাৰ আহক সোনকালে হয় ছাৰ অঁ ৰাস্তাৰ কাষতে ছাৰ হয় ছাৰ অঁ ঠিক আছে ছাৰ হ'ব দে তোর কোথায় শরীর তো কোথায় যা।